নমস্কার বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে। আজি মই আপোনালোকৰ মাজত এটা মনৰ ভাৱ প্ৰকাশ কৰিবলৈ ওলাইছোঁ। আৰু মোৰ এই মটিভেট ভিডিঅ'টোৰ যদি আপোনালোকে ভাল পায় তেতিয়াহ'লে এটা কমেণ্ট কৰিব নাপাহৰিব। তাৰোপৰি মই আপোনালোকৰ মাজত এটা কথা ক'ব বিচাৰিছোঁ যে মোৰ ভিডিঅ'বিলাক যিসকল ব্যক্তিয়ে চাই সকলো বন্ধু বান্ধৱীসকলকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তাৰোপৰি মানে সকলোৱে এনেকৈ মোক মৰম দি যাব বুলিও আশা ৰাখিছোঁ। আহকচোন মই এই মটিভেট ভিডিঅ'টোলৈকে যাওঁ, আপোনালোকে শুনিবচোন আৰু শেষলৈকে শুনিব বুলি আশা ৰাখিলোঁ। আৰু যদি মোৰ এই মটিভেট ভিডিঅ'টো শুনি আপোনালোকে ভাল পাইছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলিও আশা ৰাখিলোঁ। আহক মই এতিয়া মটিভেটখিনি কথাখিনি কওঁ। আনৰ দুখত দুখী হওঁ আহক, কবি আনন্দ চন্দ্ৰ আগৰৱালাদেৱে সুখ নামৰ কবিতাটোৰ দুটি পংক্তিত দুষাৰ চিৰসত্য কথা লিখি থৈ গৈছে। পৰৰ কাৰণে খাটিব পাৰিলে সংসাৰ সুখৰ ঠাই, পৰৰ কাৰণে কান্দিব জানিলে কান্দোনতো সুখ পায়। মানুহৰ মনত দুখ লাগিলে চকুপানী ওলায়, কিন্তু সেই চকুপানী যদি লোকৰ দুখত নিগৰে তেন্তে চকুপানী টকাজনে মনত কিছু প্ৰশান্তি লাভ কৰে। এই চকুপানী সমবেদনাৰ চকুপানী, তাত থাকে বন্ধুত্ব, মৰম, সহমৰ্মিতা আৰু সহৃদয়তা। আমি দেখিবলৈ পাওঁ যে কোনোবা মানুহৰ মৃত্যু হ'লে গৃহস্থ, আত্মীয় স্বজন, বন্ধু বান্ধৱ আদিয়ে কান্দে আৰু দুখৰ চকুপানীটোকে। কিন্তু আচৰিত কথা যে পৰিয়ালৰ সদস্য বা আত্মীয় স্বজন নোহোৱা স্বত্তেও তেনে স্থানত উপস্থিত আন কোনো ব্যক্তিয়েও সেই দুখৰ সমভাগী হৈ দুখ প্ৰকাশ কৰে আৰু কান্দে। কিয় বাৰু? কাৰণ এয়া হ'ল মানুহৰ প্ৰতি মানুহৰ প্ৰেম, ভালপোৱা, সহানুভূতি আৰু মৰম। ডক্টৰ ভূপেন হাজৰিকাদেৱে এই শতিকাৰ শ্ৰেষ্ঠ গীতটো গাই থৈ গৈছে, মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে, ভাবিব কোনেনো কোৱা সমনীয়া। আমি সৰু হৈ থাকোঁতে আমাৰ আয়ে কোৱা এষাৰ কথা আজিও মনত আছে। আয়ে কৈছিল, সুখৰ বন্ধু দামাদামী, এইটো কামৰূপীয়া শব্দ, লিখিত শব্দ হ'ল অলেখ, দুখৰ বন্ধু নাই। আয়ে আৰু এটা কথা কৈছিল, ভাত ছটিয়ালে কাউৰীৰ অভাৱ নাই। এইহাৰ কথাৰ অৰ্থ আগতে বুজি পোৱা নাছিলোঁ, এতিয়া বুজি পোৱা হৈছোঁ। ইয়াৰ অৰ্থ হ'ল মানুহৰ যেতিয়া টকা পইচা, ধন সম্পত্তি থাকে আৰু মানুহে যেতিয়া সুখে সন্তোষে জীৱন অতিবাহিত কৰে তেতিয়া তেওঁৰ বন্ধুৰ অভাৱ নাই। কিন্তু বিপদ কালত বা দুখৰ সময়ত বন্ধুবোৰ অন্তৰ্ধান হয়। সেই সময়ত মুষ্টিমেয় দুই এজনৰ বাহিৰে সুখৰ সময়ত সংগ দিয়া মানুহবোৰৰ কাকো বিচাৰি পোৱা নাযায়। আমি নিজৰ কাৰণে, পৰিয়ালৰ কাৰণে আৰু আত্মীয় স্বজনৰ কাৰণে বহু কাম কৰোঁ, বহু কষ্ট কৰোঁ, ধন আৰ্জু হয়, সেয়া আমাৰ কৰ্তব্য, নৈতিক দায়িত্ব আৰু গৃহস্থ ধৰ্ম। কিন্তু তাৰ অপৰঞ্চি হিচাপে এনেকুৱা কামৰ এশভাগৰ এভাগো যদি আমি মূৰ্মৰ্হ, নিপীড়িত, দুখীয়া, নিচলা আৰু বিপদত পৰাজনৰ কাৰণে কৰোঁ তেন্তে আমাৰ একো ক্ষতি নহয়। অৱশ্যে সেইসকল ব্যক্তিৰ কিছু নহয় কিছু উপকাৰ হয় বা তেওঁলোকৰ জীৱন ফলপ্ৰসূ হয় আৰু দুখ বা বিপদত পৰা মানুহগৰাকীৰ কিছু নহয় কিছু দুখৰ উপশম হয়। তাৰ বিপৰীতে সহায় কৰোঁতাজনৰো প্ৰত্যক্ষভাৱে লাভ নহ'লেও মনৰ প্ৰশান্তি লাভত ই সহায়ক হয়। শ্ৰীমদ ভাগৱত ষষ্ঠ স্কন্ধত এটা কাহিনী পোৱা যায়, বিত্ৰাসুৰ দৈত্যৰ লগত যুদ্ধ কৰি ইন্দ্ৰ আৰু দেৱতাসকলে পৰাজয় বৰণ কৰে। বিত্ৰাসুৰক বধ কৰাৰ উপায় বিচাৰি নেপায় ইন্দ্ৰকে আদি কৰি দেৱতাসকলে বিষ্ণুৰ ওপৰত আৰাধনা কৰে যে তেওঁলোকৰ পৰম শত্ৰু বিত্ৰাসুৰক বধ কৰি দেৱলোকক উদ্ধাৰ কৰিব পৰা কিবা এটা উপায় দিব লাগে, তেওঁলোকক এই বিপদৰ পৰা ৰক্ষা কৰিব লাগে। তেতিয়া বিষ্ণুৱে ক'লে যে বিত্ৰাসুৰ দৈত্যক বধ কৰাৰ এটাই উপায় আছে, সেয়া হ'ল দুধিচি ঋষিৰ হাড়ৰ পৰা বিশ্বকৰ্মাই এপাত অমুখ অস্ত্ৰ তৈয়াৰ কৰিব লাগিব। সেইপাত অস্ত্ৰৰ দ্বাৰাহে বিত্ৰাসুৰ দৈত্যক বধ কৰা সম্ভৱ হ'ব। বিষ্ণুৰ উপদেশমতে দেৱতাসকলে দধিচি ঋষিৰ ওচৰলৈ গৈ বিষ্ণুৱে কোৱা সকলো কথা বিৱৰি ক'লে। দেৱতাসকলৰ কথা শুনি দধিচি ঋষিয়ে আনন্দ মনে ক'লে যে তেওঁৰ দেহ ত্যাগৰ কাৰণে যদি বিত্ৰাসুৰৰ নিচিনা এটা মহা অত্যাচাৰী দৈত্যৰ বিনাশ হ'ব আৰু দেৱতাসকল ৰক্ষা পৰিব তেন্তে তেওঁ দেহ ত্যাগ কৰিবলৈ সাজু। কথামতে দধিচি ঋষিয়ে অকণো পলম নকৰি প্ৰভু পৰম ব্ৰহ্মৰ নাম স্মৰণ কৰি স্বেচ্ছাই নিজৰ দেহ ত্যাগ কৰিলে। বিশ্বকৰ্মাই ততালিকে দধিচি ঋষিৰ হাড়ৰ পৰা এপাত বজ্ৰ সম অস্ত্ৰ তৈয়াৰ কৰিলে আৰু সেই অস্ত্ৰপাত নিক্ষেপ কৰিহে ইন্দ্ৰই বিত্ৰাসুৰ দৈত্যক বধ কৰিবলৈ সক্ষম হ'ল। দধিচিৰ ত্যাগৰ কথাখিনি শ্ৰীমদ ভাগৱতৰ ষষ্ঠ স্কন্ধৰ 242 আৰু 246 পদত এনেদৰেই উল্লেখ আছে। দিব
শরীরক সবে এড়িয় সংহয় অনিত্য শরীর ইটু হাসরত নহয় ময় যেনে নেদো দেহে তেজিবেক মৌক এরান্তক এরিলাত নাহি কিছু শোক পদত 242 ইয়ার অর্থ হল দেবতা সকলে কাকতি মিনতি করার পিছত দধিচি মুনিয়ে কৈছে যে মোর এই শরীরটো অনিত্য আর অশাশ্বত মই শরীরটো নেরিলেও শরীরে মোক এদিন এৰিবই গতিকে মোক এৰি যোৱা শরীরটুক মই আগতীয়াকৈ এৰিলে মোর কোনো দুঃখ নাই সেয়ে তোমালোকে চিন্তা নকৰিবা মই দেহ ত্যাগ কৰিম এইবুলি কৈ দধিচি ঋষিয়ে দেৱতাসকলৰ উপকাৰৰ হেতু পৰমাত্মা মাধৱক স্মৰণ কৰি স্বেচ্ছাই নিজৰ শৰীৰ ত্যাগ কৰিলে পিছৰ কথাখিনি 246 নং পদত এনেদৰে উল্লেখ আছে শুক মুনি বোলন্ত শুনিও পৰীক্ষিত এইহি বুলি দধিচি নিশ্চয় কৰিছিত পৰমাত্মা মাধৱ তথাপি আপোনাক তেতিক্ষণে অপ্ৰয়াহে তেজিলা দেহক পদত 246 এই উপাখ্যানৰ দ্বাৰা ইয়াকে বুজোৱা হৈছে যে অধৰ্মৰ পৰাজয় আৰু ধৰ্মৰ জয়ৰ কাৰণে অৰ্থাৎ দৈত্য দানৱৰ অত্যাচাৰ উৎপীড়নৰ বাবে পৰা দেৱতাসকলক ৰক্ষা কৰাৰ স্বাৰ্থতে দধিচি ঋষিয়ে নিজৰ প্ৰাণক তুচ্ছ জ্ঞান কৰি আত্মা বলিদান দিছিল এনে অনেক কাহিনী আমি পুৰণি শাস্ত্ৰবোৰত পাওঁ বামুণৰূপী বিষ্ণুৱে বলিক তিনিপদ ভূমি খোজতে বলিয়ে নিজৰ মূৰ পাতি দিয়া ৰজা হৰিচন্দ্ৰই বিশ্বামৃত মুনিক যি লাগে দিম বুলি দিয়া প্ৰতিশ্ৰুতি পূৰণাৰ্থে নিজৰ ধন সোণ ৰাজ্য আনকি নিজৰ পুত্ৰ পৰিবাৰ দান কৰা মহাবীৰ কৰ্ণই নিজৰ বিপদৰ কথা জানিও নিজৰ ৰক্ষা কবচ ইন্দ্ৰক দিয়া আজি নিজক ত্যাগ কৰি লোকৰ উপকাৰ কৰা অনেক কাহিনী আমাৰ ধৰ্মশাস্ত্ৰবোৰত উল্লেখ আছে আধুনিক যুগতো পৃথিৱীৰ বহু দেশত ত্যাগী মানুহৰ কাহিনী শুনা যায় আমাৰ ভাৰতৰ ক্ষেত্ৰতে ভগৎ সিং ৰাণী লক্ষ্মীবাইকে আদি কৰি তথা আমাৰ অসমতো মণিৰাম দেৱান কুশল কোঁৱৰ পিয়লি ফুকন মূলা গাভৰু কনকলতা আদি অনেক বীৰ বীৰংগনাই দেহৰকে প্ৰাণাহুতি দিয়া কাহিনী বিৰাজমান হৈ আছে আহকচোন আমিও যিয়ে যেনেকৈ পাৰোঁ সাধ্য অনুসৰি আনৰ কাৰণে অকণমান ত্যাগ কৰিবলৈ সাজু হওঁ আৰু মানৱীয় ধৰ্মৰ চানেকি দাঙি ধৰোঁ তো বন্ধু বান্ধৱীসকল আপোনালোকে মোৰ এই মটিভেট ভিডিঅ'টো কেনেকুৱা পালে এবাৰ কমেণ্ট কৰিব নাপাহৰিব আৰু যদি মোৰ এই মটিভেট ভিডিঅ'টো শুনি আপোনালোকে ভাল পাইছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু সদায় এনেকৈ মৰম দি যাব বুলি আশা ৰাখি মোৰ এই ভিডিঅ'টো আজি ইয়াতে সামৰণি মাৰিলোঁ সকলোৱে ভালে কুশলে থাকক নমস্কাৰ।